ৰেচন কাৰ্ডৰ নামত ভয়ংকৰ জালিয়াতি। নিজৰ ভনীয়েকক পত্নী সজাই ৰেচন কাৰ্ডৰ চাউল ভক্ষণ। চিকলিখাতা সুলভ মূল্যৰ এজেণ্ট জব্বাৰ আলীয়ে এটা পৰিয়ালৰ লগত গোপনভাৱে মিতিৰালি কৰি এটা পৰিয়ালত অবিবাহিত দুই ভাতৃয়ে অবিবাহিত দুই ভনীয়েকক নিজৰ পত্নী সজাই বিগত ছয় বছৰৰ পৰা ৰেচন কাৰ্ডৰ চাউল ভক্ষণ কৰি আহিছে। উল্লেখযোগ্য তথ্য অনুযায়ী শফিকুল ইছলামে নিজৰ ভনীয়েক অমিতা বেগমক পত্নী সজাই, লগতে ফজৰুল হকে নিজৰ ভনীয়েক মৌচুমী বেগমক পত্নী সজাই জালিয়াতিৰে একেটা পৰিয়ালত দুবাৰকৈ দুটা ৰেচন কাৰ্ড আবণ্টন কৰি সুলভ মূল্যৰ এজেণ্ট জব্বাৰ আলী আৰু পৰিয়ালটোৱে দুয়ো মিলি ৰেচন কাৰ্ডখনৰ চাউল ভক্ষণ কৰি আহিছে। আমাৰ হাতত পাত্ৰ আহি পৰা মতে ধুবুৰী জিলাৰ যোগান বিভাগৰ খালকচা সমিতিৰ অন্তৰ্গত চিকলিকাতা চিকলিকা সুলভ মূল্যৰ এজেণ্ট আব্দুল জব্বাৰে চৰকাৰী ৰেচন কাৰ্ডৰ নামত ভয়ংকৰ জালিয়াতি সংঘটিত কৰিছে। অবিবাহিত দুই ভাই দুই ভনীয়েকক নিজৰ দুই ভনীয়েকক পত্নী সজাই অবৈধভাৱে চৰকাৰী বিগত ছয় বছৰৰ পৰা সুলভ মূল্যৰ চাউল ভক্ষণ কৰি আহিছে। ইয়াৰ উপৰিও একেটা পৰিয়ালত দুবাৰকৈ দুটা ৰেচন কাৰ্ড বনাই চৰকাৰী চাউল সুলভ মূল্যৰ চাউল ভক্ষণ কৰি আহিছে। এই সম্ভৱত বিলাচীপাৰা মহকুমা দেৱতী আৰু ধুবুৰী জিলা উপায়ুক্তক বিহিত ব্যৱস্থা কৰিবলৈ মই দাবী জনাইছোঁ। বিলাহীপাৰাৰ পৰা জহিৰুল ইছলামৰ ৰিপৰ্ট, পি আই নিউজ।